ওয়েলকাম টু জেসি স্টুডিও। ফাইনেলি আমি পাই গলো বেলচিৰি নদী আৰু আৰু বলক ভিডিঅ'টো তেনেহ'লে প্ৰথমৰ পৰাই আৰম্ভ কৰি দিওঁ। বাইকখন ধুই আছোঁ, কালি অকণমান ক'ৰবাত ক'ৰবাত গৈছিলোঁ, বাইকৰ অৱস্থা নাই, তো আমাৰ বাচনখন অকণমান ধুই দি আছোঁ। ৰাতিপুৱাৰ পৰা ইয়াৰ পিছত স্কুল যাব লাগিব, ইফালে আমাৰ হিয়াৰ একেবাৰে টেনচন টেনচন মানে পুৰণটা মুখস্থ কৰিব দিছেতো, পুৰণিকটা মুখস্থই হোৱা নাই, এতিয়া ঠিক কৰিব তাই বেছি ৰাতি টোপনিও নাই, মুখস্থ মনতো নাথাকে, কি কৰিব আৰু। তথাপি চেষ্টা কৰি আছে ৰাতিপুৱাৰ পৰাই, সেই সাত আঠগুণ ছাপন এইবিলাকে মনত নাথাকে আৰু, কি ক'ব, বৰ দুখৰ কথা। কিন্তু হৈ যাব, সৰু পোৱালি এতিয়াতো শিকি আছে, শিকিব, মুখস্থ হৈ যাব। স্কুলৰ পৰা আহি গ'লোঁ, ইয়াৰ আমাৰ স্কুলৰ পৰা আহিলোঁ, তাৰপিছত আমি ভাত চাত খাই আৰু ডান্স স্কুল যাম। ডান্স স্কুলৰ পৰা আকৌ আহি আছোঁ, এক জেগাত গৈ আছোঁ, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক। ফাইনেলি আমি বেলচিৰি নদী আহি পালোঁ। বেলচিৰি নদীৰ আপোনাৰ লোকেশ্যনটো চাওকচোন, কি ধুনীয়া নেচাৰেল, মানে কিবা এটা মজা লাগিছে আপোনাৰ। ইয়াতে ইমান ধুনীয়া মানে জেগা, চাফা জেগা, মানে আপোনালোকে পিকনিক খাবলৈ আহিব পাৰিব। আজি বেলচিৰি চালোঁ, বেলচিৰি নদীত আহিলোঁ, বেলচিৰি নদীত আহি অকণমান পাৰ্টি চাৰ্টি ঠাণ্ডা ঠাণ্ডা খালোঁ, তাৰপিছত এতিয়া আমি ঘৰ অভিমুখে ৰাওনা হ'লোঁ। এতিয়া আমাৰ দোস্তিৰ খবৰ মানে কেনেকুৱা লাগিল, আহি জেগাটো ভালেই লাগিল ন? আচ্ছা, এতিয়া কি কাম আছে ইয়াৰ পৰা গৈ? ইয়াৰ আমি এতিয়া ডান্স স্কুলত সোমাই ইয়াক লৈ যাব লাগিব।